जय हिंद सबरमानी भी आसाम पुलिस न्यू वैकेंसी न्यू रिक्रूटमेंट 2023 एट बहुते भल खबर लिश मजल आसाम पुलिस भिडियो जरिए फुल इनफर्मेशन सहकार दीबले विचार सो भिडियो सम्पूर्ण रूपे चाहिए और जदे आप चेनेल प्रथम बार कारण चेनेल तो सबसक्राइब कर लब और आपलोर कारण पुलिस रिटेन एग्जाम दुखन इ बुक बनवा कल जी एन इ बुक आपलोर कारण एरी दिया हल आज मर्णिंगते एन इ बुक आपल एरी दिया हल जी इ बुक आपलोर 50 पेजर क्वेश्चन आपल देखने पा इ बुक आपलोर डाउनलोड कर फ्रीते बनवा क्या आपल पे नागे और आज जी इ बुक बना बुक बहुते भल पासे कारण इम्पर्टेन्ट क्वेश्चन आज कारण पुलिस आगत जिम्मे एग्जाम जी जी क्वेश्चन आर सहित इ बुक बनवा আপোনালোকে ধুনিয়াকে গৈ পিনে আপোনালোকে আমাৰ অফিচিয়েল সাইটৰ পৰা গৈ পিনে ডাউনলোড কৰি লওক কোনো ধৰণৰ পে কৰিব নালাগে indiajobsupdate.com তাতে গৈ পিনে আপোনালোকে গুগলত সার্চ কৰি দিব নাইবা ভিডিও ডেসক্রিপশনৰ লিংক দিয়া আছে indiajobsupdate.com অফিচিয়েল সাইটত গৈ পিনে যিকোনো এটা পেজত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছতে মাজতে আপোনালোকে এই ইবুকখন আপোনালোকে ডাউনলোড কৰিব পাৰিব বহুত ডাউনলোড কৰিব জনা নাই মই আপোনালোকক জনাই দিছো indiajobsupdate.com गुगुलर मारि दिबो मारि दिया पिसते आपनलोकर नतुनके पेज खोल खाबो पेज खोला पिसते एटा नतुन पेजत आपनलोके क्लिक कय दिबो जिकोनो पोस्ट एटाते क्लिक कय दिबो क्लिक करा पिसते माजते आपनलोके आमार इबुक किखन आपनलोके डाउनलोड करबा पारिबो निसगम बासे जदि आपनलोके डाउनलोड करिसे केनोकवा होइसे आपनलोके तलत कमेन्ट करि जनाबो आरो मेथ्स आरो रिजनिंगर कारणे दुखन इबुक बनाम बुली हाबिसु किन्तु आपनलोके जदि सहाय करे तिदाले निश्चय बनाबोले चेष्टा करिम कारण म अकलिया अकलियाके एखन इबुक बनाबोले बहुत कष्ट होय যদি আপোনালোকে মোৰ লগত হেল্প কৰিব বিচাৰে তেতিয়াহলে আমাৰ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জয়েন হৈ লব নিশ্চয় আমি একেলগে লগ হৈ পিনে সকলোবিলাক কাম কৰিলে বেছ হ'ব বুলি মই ভাবো যদি আপোনালোকে হেল্প কৰিব বিচাৰে কাৰণ মই অকলিয়াকে সকলোবিলাকৰ ইবুক বনাবলৈ অলপ কষ্ট হয় কাৰণ দুখন ইবুক আপোনালোকৰ কাৰণে ফ্ৰীকে বনাই দিলোঁ আৰু যিখন ইবুক আজি মৰ্ণিংতে লঞ্চ কৰিছোঁ এখন ইবুক বনাওঁতে পায় 7-8 মাহ লাগি গ'ল বহুত কোয়েশ্চন আছে আপোনালোকে ইম্পৰ্টেন্ট কোয়েশ্চন বিলাক আপোনালোকে চাই লব যদি ডাউনলোড কৰা নাই অতি শীঘ্ৰে গৈ পিনে ডাউনলোড কৰি লওক আমাৰ টেলিগ্ৰাম গ্ৰুপটো আপোনালোকে জইন হৈ লব মন্টু ডিফেন্স বুলি আছে ভিডিঅ' ডেসক্রিপশনৰ লিংক দিয়া আছে আৰু আমাৰ ফেসবুক পেজত যদি এতিয়ালৈকে ফলো কৰা নাই অতি শীঘ্ৰে আমাৰ ফেসবুক পেজত আপোনালোকে ফলো কৰি লওক তাত ইম্পৰ্টেন্ট ভিডিঅ'সমূহ আপোনালোকে ডেইলি ৰেগুলা পাই থাকিব এতিয়া অসম পুলিচৰ ফালৰ পৰা যিটো আপডেট আহিছে এই আপডেটটো আপোনালোকক দিবলৈ বিচাৰিছোঁ কালি যিহেতু 22 ছেপ্টেম্বৰ 2023 আমাৰ মাননীয় ডিজিপি ছাৰ জি পি সিং ছাৰে এখন প্ৰমোচনৰ লিষ্ট তেওঁলোকৰ টুইট যোগেদি প্ৰকাশ কৰিছে যে 2023ত যিমানখিনি প্ৰমোচন হ'ব লগা আছিলে লিষ্ট মুকলি কৰা হৈছে কোনটো ডিপাৰ্টমেণ্টত কিমানটা প্ৰমোচন হৈছে মই আপোনালোকক জনাম এতিয়া মেইন কথাটো হ'ল অসম পুলিচৰ নতুন পদৰ ভেকেঞ্চি এই মাহৰ লাষ্টতে অহা খুবেই চান্স আছে কালি যিহেতু লিষ্ট প্ৰকাশ পাইছে কিমানটা প্ৰমোচন পদ আছিলে 2023ত যিমানখিনি প্ৰমোচন হ'ব লগা আছিলে সকলোবিলাকৰ প্ৰমোচনৰ পোষ্ট কালি হয়তো লিষ্ট মুকলি কৰা হৈছে ইয়াতে মই আপোনালোকক জনাইছোঁ কি কি পোষ্টৰ আপোনালোকৰ প্ৰমোচন হৈছে ইয়াতে আপোনালোকৰ যিখিনি হাই লেভেলৰ পোষ্ট সেইখিনি বিষয়ে আপোনালোকক নজনাওঁ তাৰে তলত যিখিনি এছ আই লেভেলৰ পৰা কনষ্টেবলৰলৈকে যিখিনি ভেকেঞ্চি প্ৰমোচন হৈছে সেই ডিটেইলছবিলাক আপোনালোকক মই জনাই দিছোঁ এছ আইৰ বাবে 3টা প্ৰমোচন হৈছে আৰু এছ আই এ বিৰ কাৰণে 333টা পদ মানে আপোনালোকৰ 333জনক এছ আই এ বিলৈ প্ৰমোচন কৰা হৈছে এ এছ আই এছিষ্টেণ্ট ছাব ইনস্পেক্টৰলৈ 751জনক প্ৰমোচন কৰা হৈছে তাৰপৰা হেড কনষ্টেবল এ চি বুলি লিখা আছে হাবিলদাৰ ক্লাৰ্ক নে হেড কনষ্টেবল ধৰিব পৰা নাই যিহেতু তাৰ বাবে 51টা প্ৰমোচন কৰা হৈছে তাৰপৰা হাবিলদাৰ এ বি কাৰণে 1262টা প্ৰমোচন কৰা হৈছে তাৰপৰা এন কে নায়কলৈ 99টা প্ৰমোচন কৰা হৈছে এন কে নায়ক এ বিলৈ প্ৰমোচন কৰা হৈছে 1122 আৰু লেন্স নায়ক এ বিলৈ প্ৰমোচন কৰা হৈছে 805 টোটেল 4807টা প্ৰমোচন কৰা হৈছে আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাব আপোনালোকৰ নতুন ভেকেঞ্চি ইয়াতে আপোনালোকৰ হয়তো 4000-5000 ভেকেঞ্চি আহিব বুলি আপোনালোকক মই কৈ আছিলোঁ হয়তো এই ভেকেঞ্চিখিনি হয়তো আপোনালোকৰ ইয়াতে আপোনালোকৰ অলপ ভেকেঞ্চি অহা খুব চান্স আছে কাৰণ এ বি এছ আই ভেকেঞ্চি আপোনালোকে হয়তো বেছিকৈ দেখিবলৈ পাব কিন্তু ইয়াতে এছ আই বা ইউ বি এছ আই ভেকেঞ্চি হয়তো আপোনালোকক খুব কম দেখিবলৈ পাব কিন্তু এ বি এছ আই ভেকেঞ্চি আপোনালোকে বেছিকৈ দেখিবলৈ পাব হয়তো কনষ্টেবলৰ ভেকেঞ্চিও আপোনালোকে বেছিকৈ দেখিবলৈ পাব ইয়াতে আপোনালোকৰ এফ পি আৰ বা ফায়াৰ ইমাৰ্জেঞ্চি চিভিল ডিফেন্স সেইবিলাকৰ ভেকেঞ্চি ইয়াতে উল্লেখ কৰা নাই নিশ্চয় গম পাইছে হয়তো সেইবিলাকৰ ভেকেঞ্চি অহা খুব চান্স আছে হয়তো এই ছেপ্টেম্বৰ লাষ্ট উইকৰ ভিতৰতে আপোনালোকৰ অসম পুলিচৰ নতুন পদৰ বিজ্ঞাপন আপোনালোকে প্ৰকাশ পাব তাতে আপোনালোকে সকলোবিলাকৰ ডিটেইলছ গম পাব ভালকৈ আপোনালোকে পঢ়ি থাকক অলপ লেট হৈছে ভালেই হৈছে যেতিয়া বাৰিষা দিনবিলাক গুচি যাব এতিয়া বাৰিষা দিনবিলাক হয়তো গুচি গৈছে যেতিয়া খৰালি দিন আহিব তাত আপোনালোকে ৰানিং কৰি ভাল পাব কোনো ধৰণৰ প্ৰব্লেম কৰিব লগা কোনো আপোনালোকৰ
কারণে নাই মানে কমপ্লেন বহুতে হয়তো বোকা দিনের ইন্টারভিউ হলে কমপ্লেন করে আমার ফিল্ড বোকা হল দৌ মারিব নো বরষুণ দিছে পোস্টপন করে দিয়ক এনেকা ধরনের আপনাদের কবলগা কোনো কারণ নহব যেতিয়া আপনার খরালি দিনের ইন্টারভিউ হব নভেম্বর ডিসেম্বর মাহর বা জানুয়ারি ফেব্রুয়ারি মাহত যদি আপনার ইন্টারভিউ হয় তাহলে বেস্ট হব বলে মানে ভাবো আপনাদের ভালকে পড়ি থাকব ভালকে আপনাদের ফিজিক্যাল টেস্টের কারণে তৈরি করে থাকুক যেটা আপডেট আসব আপডেট সময় অতি সোনকালে আপনাদের পাই থাকবে আমার ইউটিউব চ্যানেলটো পাই যাব ফেসবুক পেজতো পাই যাব টেলিগ্রামতো পাই যাব মাথো আপনাদের আমার এইবিল ফলো করে থাকি দিয়ক সো এইটা আসলে যদি ভিডিওটি ভাল পালে সকল বন্ধু বান্ধবী যাতে ভিডিওটি শেয়ার করুক যাতে সকলে গম পায় সো আজলে বাই জয় হিন্দ বন্দে মাতরম জয় অসম ধন্যবাদ।